যাতায়াতৰ নামত এতিয়া পুনৰ জমৰ যাতনা ভুগিবলগীয়া হৈছে গহপুৰবাসীয়ে। উল্লেখ যে কি বিজেপি কি কংগ্ৰেছ এতিয়া কোনো দলৰে শাসনতে এতিয়া দুখে লগ নেৰা হৈছে গহপুৰবাসীক। পৰিৱৰ্তনৰ দোহাই দি শাসনলৈ অহা বিজেপি চৰকাৰখনৰ দিনত এতিয়া বহু বাট পথৰ নিৰ্মাণ হৈছে যদিও এতিয়াও বহু অঞ্চলৰ ৰাইজে বাট পথৰ বাবে চৰম যাতনা ভুগিবলগীয়া হৈছে। এনে এটা পথ হৈছে গহপুৰৰ কলাবাৰী পঞ্চায়তৰ নৱপুৰ অঞ্চলৰ প্ৰায় 50ৰ পৰা 60খন গাঁৱৰ ৰাইজৰ বহিজগতৰ লগত যোগাযোগৰ একমাত্ৰ পথটোৰ দুৰৱস্থা এতিয়া ৰাইজে জমৰ যাতনা ভুগিবলগীয়া হৈছে। কলাবাৰী 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সংযোগী বৃহত্তৰ অঞ্চলটোৰ মূল পথটোৱেদি এতিয়া অন্য যান বাহনটো দূৰৰে কথা, খৰালিটো ট্ৰেক্টৰ এখন পাৰ হ'বলৈ সক্ষম নহয়। বোকাপানীৰে ভৰপূৰ পথটোৱেদি এতিয়া ট্ৰেক্টৰ পাৰ হ'বলৈ গৈ পথৰ মাজতে এনেদৰে এতিয়া আৱদ্ধ হ'ব লগা হৈছে। খৰালিৰ এনে পৰিস্থিতিৰ বিপৰীতে বাৰিষা পথটোৰ বাবে প্ৰায় ঘৰতে বন্দী হৈ থাকিবলগীয়া হৈছে অঞ্চলবাসী ৰাইজ। কলাবাৰী পঞ্চায়তৰ আমাৰ এখন হ'ল নৱপুৰ গাঁও। ইয়াত কমেও 50-60খন গাঁও যাতায়াতৰ এইটোৱেই পথ। এই পথটো অতি শোচনীয়, কোনো বাৰিষা বা বাৰিষাটো পাৰ হ'বই নোৱাৰে, কিন্তু খৰালিও এতিয়া এনেকুৱা অৱস্থা। গতিকে আমাৰ দুখ লাগিছে, কাৰণ স্থানীয় বিধায়ক থকা অৱস্থাত যেতিয়া আমাৰ এনেকুৱা হৈছে, আমাৰ ইয়াত ক'বলগীয়া কি আছে, তাতকৈ ক'বলগীয়া নাহে। আৰু ট্ৰেক্টৰৰ অৱস্থা একেবাৰে শোচনীয়, ট্ৰেক্টৰ নিব নোৱাৰি এতিয়া ফচি আছে। ট্ৰেক্টৰ বেমাৰ আজাৰ হ'লে আৰু মানে ভাৰ বান্ধি নিবলগীয়া হয়। চোৱা আমাৰ এনেকুৱা জমৰ যন্ত্ৰণাত ভুগিছে যে আমি যে এনেকুৱা জংঘলৰ পশুতকৈও তাৰমানে অধিককৈ আমি থাকিবলগীয়া হৈছে। ইয়াত যে মানুহ আছে, কোনো প্ৰতিনিধি, জনপ্ৰতিনিধিয়ে হওক বা MLA, আমাৰ নিজৰ পঞ্চায়ত কলাবাৰী পঞ্চায়তত আমাৰ নিজৰ ৱাৰ্ডৰ MLA আছে যদিও ইয়াত আহি পিনি আমাক এইখিনি সা সুবিধা বা কিবা আমাৰ নৱপুৰ গাঁৱত আহি পিনি চোৱা নাই।